আজি পুৱাৰে পৰা বকলেঘাট প্ৰেছ ক্লাবৰ যি দ্বিবাৰ্ষিক অধিৱেশন বৰ্ণাঢ্য কাৰ্যক্ৰমণিকাৰে বকলেঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ত হৈ আছে। ইতিমধ্যে প্ৰায় 35গৰাকী সাংবাদিকক বকলেঘাট প্ৰেছ ক্লাবে আজি সম্বৰ্ধনা জনোৱা হৈছে, সম্বৰ্ধনা জনাইছে। ঠিক সেইদৰে বকলেঘাট প্ৰেছ ক্লাবে পোনপ্ৰথমবাৰৰ বাবে তিনিটা বঁটা ঘোষণা কৰিছিল। যমুনাপৰীয়া বঁটা, বলোৰাম হাজৰিকা সোঁৱৰণী যমুনাপৰীয়া বঁটা, তাৰপিছতে ইংলং আঁতুৰ বঁটা, সুভাষ দাস সোঁৱৰণী ইংলং আঁতুৰ বঁটা আৰু শংকৰ দত্ত সোঁৱৰণী গ্ৰাম্য সাংবাদিকতা বঁটা। ইতিমধ্যে আমাৰ এই মুকলি সভাতে এই তিনিটা বঁটা প্ৰদান কৰা হ'ব। যমুনাপৰীয়া বঁটা ইতিমধ্যে লাভ কৰিছে কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ মুখ্য কাৰ্যবাহী ডক্টৰ তুলিৰাম ৰংহাঙে। ঠিক সেইদৰে ইংলং আঁতুৰ বঁটা, এই ইংলং আঁতুৰ বঁটাটো লাভ কৰিছে প্ৰসিদ্ধ গায়িকা সংগীত জ্যোতী জয়মতী নাজিৰে। ঠিক সেইদৰে গ্ৰাম্য সাংবাদিকতা বঁটা যি শংকৰ দত্ত সোঁৱৰণীত দিয়া হৈছে, এই বঁটাটো লাভ কৰিছে পাৰখোৱাৰ গ্ৰাম্য সাংবাদিকতা সাংবাদিক কৰি থকা নাৰায়ণ বৰুৱাই। ইতিমধ্যে আজিৰ এই মুকলি সভাতে এই বঁটাসমূহ প্ৰদান কৰা হ'ব আৰু এই বঁটাসমূহৰ আমাৰ এটা কথা স্পষ্ট হৈছে যে পাহাৰত যিসকল সাংবাদিক বহুত বছৰ বছৰ ধৰি তেওঁলোকে সাংবাদিকতা কৰি আছে, তেওঁলোকে এটা উৎসাহ আৰু উদ্দীপনা যোগোৱাৰ অৰ্থে এই বঁটাসমূহ আমি ঘোষণা কৰিছোঁ আৰু জুৰি কমিটিয়ে ইতিমধ্যে নামসমূহ ঘোষণা কৰি দিছে। ঠিক সেইদৰে আমি এটা কথাই ভাবিছোঁ যে বছৰি আমি কাৰ্বি আংলং জিলাৰ ভিন্ন প্ৰান্তত থকা এই সাংবাদিকসকলক আমি ৰাইজৰ মাজত চিনাকি কৰি দিয়াৰ বাবে এনেদৰে সভা সমিতিৰ জৰিয়তে আমি বিশেষ ব্যৱস্থা গ্ৰহণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ।